হেল্ল' গাইজ, চিবিকে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকেও যদি 15 ছেপ্টেম্বৰৰ এক্সামটো দিছিলে, তেনেহ'লে আজি মই আপোনালোকক 15 ছেপ্টেম্বৰত অহা কেইটামান কুৱেশ্যন কৈ দিব ওলাইছোঁ। আৰু গাইজ, আপোনালোকক মই ভবা নাছিলোঁ যে ইমান সহজ কুৱেশ্যন আহিব বুলি, বুজিছে? আপোনালোকে যোনে যোনে মোৰ চেনেলটো আগৰ পৰা ফ'ল' কৰি আছিলে, তেওঁলোকে 100% গোটেইকেইটা ৰিজনিং কৰিব পাৰিছে, বুজি পাইছে? মই যিমানবোৰ আপোনালোকক ৰিজনিং কৰাইছিলোঁ গোটেইবোৰ কমন আহিছে, বুজি পাইছেনে? গোটেইবোৰ কমন আহিছিলে, খালি সেই বাঘ আৰু চিতাৰ কুৱেশ্যনটো কমন নাহিলে। বাকী আমাৰ ব্লাড ৰিলেশ্যন হওক, নাম্বাৰ ছিৰিজটো চাওকচোন আপোনালোকে, নাম্বাৰ ছিৰিজটো 2 লাইন বনালে এনচাৰ ওলাই যায়। আপোনালোকে কোডিং ডিকোডিং ভিডিঅ' কোডিং ডিকোডিঙৰ কুৱেশ্যনটো চাওক, PER ইকুৱেল কিমান দিছে, তাৰ মানটো বহাই দিছে ডাইৰেক্টলি। আৰু আপোনালোকে এটা কথা, আলফাবেটৰ পৰা আলফাবেটটো যে দিছিলে গাইজ, ক্ৰচিঙৰটো এনেকুৱাকৈ ক্ৰচিং কৰিলে তাৰ এনচাৰটো ওলাই গৈছিলে, তাকো ভাবি চাওকচোন আপোনালোকে ইমান সহজ আহিছে, বুজি পাইছে? যোনটো যে ক্ৰচিং দিছিলে গাইজ, ক্ৰচিং, সেই ক্ৰচিঙৰ এনচাৰটো এনেকুৱাকৈ কৰিলে ডাইৰেক্ট ওলাই গৈছিলে, বুজি পাইছে? আৰু আপোনালোকে কোনোবাই কৈছে যে কি কয় যে আপোনাৰ পৰা এটাও জিকে কমন নাহিলে। আপোনালোকে গাইজ, জিকেবোৰ কি জিকে আহিছে আপোনালোকে নিজে জানে, একদম ল' ক্লাছৰ। শংকৰদেৱৰ আইতাকৰ নাম কোনোবাই শিকাব জানো আপোনালোকক, জিকে দিব জানো? কওকচোন, ইমান ইম্পৰ্টেণ্টো নহয়, সহজ কুৱেশ্যন এইবোৰ আপোনালোকে সৰুতে পাইছে, তাকে কৈ আছে যে কোনোবাই কমন নপৰিলে। জিকে একদম ল' ক্লাছৰ আহিছে, একদম সৰু সৰু কুৱেশ্যন। মই বুলিয়েই নহয়, আপোনালোকে যিমান ইউটিউবত চাৰ্চ কৰক, কালিৰ জিকে কেইটা ক'তো নাপায়। আপোনালোকে নুমলীগড় তেল শোধনাগাৰ, এইটো নুমলীগড় যে আছে গাইজ, সেইটোক কোনোবাই শিকাব নেকি? কওকচোন আপোনালোকে, নুমলীগড় ক'ত আছে? সেই নুমলীগড়টো গোলাঘাটত আছে, আপোনালোকে সকলোৱে জানে। আৰু 80ৰ পৰা 100টালৈ মৌলিক সংখ্যা কিমান আছে, সেইটো কোনোবাই আপোনালোকক দিব নেকি? কওকচোন, ইমান সহজ, কি ক'ম আৰু। আপোনালোকে কৈছে যে কমন অহা নাই বুলি কোনোবাই, কিন্তু ৰিজনিংটো গোটেইকেইটা কমন আহিছে গাইজ, 19টা কমন পৰিছে, বুজিছেনে? 19টা, যোনে মোৰ আগৰ ভিডিঅ'বোৰ চাইছিলে তেওঁলোকে গম পাইছে যে ৰিজনিঙত পূৰা 19টা কমন আহিছে, বুজি পাইছেনে? আমাৰ গাঁৱৰো মানুহ দিছে 19টা ৰিজনিং কমন আহিছে, আৰু বাকী মেথছতো কমন আহিছে। বাকী জিকেবোৰ আপোনালোকক মই কি ক'ম আৰু, এনেকুৱাও জিকে আহিব বুলি কোনো নাভাবে, বুজিছে গাইজ? ইমান সহজ কুৱেশ্যন, মানে জিকেটো ইমানেই সহজ মানে গোটেই ষ্টুডেণ্টে পাৰিব। আৰু তেনেকুৱা জিকে আপোনালোকক কোনো নিশিকায়, ইমান এনেকুৱা ধৰণৰ জিকে আপোনালোকক কোনো নিশিকায়। ধৰক আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ নাম লিখিব আহিছে, এইবোৰ হয় চবতকৈ টাফ লেভেলৰ কুৱেশ্যন, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব লাগে। যোৱা বছৰ চাওকচোন আপোনালোকে, ক্লাছ 10 আহিছিলে, গ্ৰেড 4 যোৱা বছৰ ক্লাছ 10 লেভেলত আহিছে, থাইলেণ্ডৰ ৰাজধানী লিখিব আহিছে বেংকক, চাওকচোন তেনেকুৱাহে কুৱেশ্যন কয়। মই ভাবিছিলোঁ কি কি কুৱেশ্যন আহিব গাইজ, যে আৰু গোটেই যিমান প্ৰিভিয়াছ ইয়েৰ আমাৰ কুৱেশ্যন এক্সাম হৈ গৈছে, তাতো আমাৰ গোটেই কুৱেশ্যন সুধিছে যে আমাৰ এছিয়া মহাদেশত যিমান কেইখন দেশ আছে, তাৰ ভিতৰত যিকোনো এখন দেশৰ ৰাজধানী লিখিব আহে আৰু যিকোনো এখন দেশৰ পইচা লিখিব আহে, এইবোৰ আপোনালোকে সকলোৱে জানে। আৰু কি কয়, আমাৰ ইণ্ডিয়াৰ বাহিৰৰ যিকোনো এখন দেশৰ ৰাষ্ট্ৰীয় প্ৰতীক লিখিব আহে, যেনেকৈ অষ্ট্ৰেলিয়াত কেংগাৰু, বুজিছে? যেনেকৈ ফ্ৰান্সত ভেট ফুল, বাংলাদেশত ভেট ফুল, এনেকুৱা ধৰণৰ আমাৰ এটা লিখিব আহে। কিন্তু এইবাৰ কি কৰিলে চৰকাৰে মই নাজানো। আৰু কি কি কুৱেশ্যন আহিছে বুলি কয় জিকেট, যে অসমৰ লগত সীমা আছে, মানে অসমৰ লগত সীমা কোনে কোন দেশৰ আছে একদম অসমৰ লগত, সেইটো ভূটান আৰু বাংলাদেশ, আপোনালোকে সকলোৱে জানে। এইবোৰ জিকে আপোনালোকক শিকাবলৈ কি দৰকাৰ আৰু, কওকচোন? আপোনালোকে এইবোৰ কুৱেশ্যন জানেই, আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক কোনো নিশিকায়। যিমান ইউটিউব চেনেল আছে চাবচোন আপোনালোকে, যে অসম আৰু অসমৰ লগত কোনে কোনে লাগি আছে, আৰু ভৈৰৱকুণ্ড চাওকচোন আপোনালোকে, ভৈৰৱকুণ্ডটো বাৰু বেছিভাগে নাজানিব পাৰে যে ভৈৰৱকুণ্ডৰ ওচৰত কোনখন ৰাজ্য আছে বা দেশ আছে, সুধিছিলে যে ভৈৰৱকুণ্ডৰ ওচৰত আমাৰ অৰুণাচল আছে, আপোনালোকে সকলোৱে জানে, চাইনাটো নাই, সেইবোৰো আহি গৈছে কুৱেশ্যন, কি ক'ম আৰু। জিকেট যিমান ভাবিছিলোঁ মই তিমান নাহিলে, যদিহে টাফ লেভেলৰ আহিলে হয় কিন্তু বহুত কমন পৰিলে হয়, বুজিছে? আৰু জিকেট এই সৰু সৰু জিকেবোৰ সকলোৱে পাৰিছে কৰিব, আপোনালোকে নাভাবিব যে জিকে নাই পাৰা বুলি, কিন্তু জিকে যিমান আহিছে গোটেই ষ্টুডেণ্টে পাৰিছে, মই লিখি দিব পাৰিম, বুজিছে? আৰু ৰিজনিংটো পূৰা 19টামান কমন আহিছে, বুজিছেনে? 19টামান ছেম কুৱেশ্যন আহিছে, মানে নিয়মটো একেই আৰু। মই শিকাইছিলোঁ নহয় আপোনালোকক, ক্ৰচিং কৰিব লাগে, যদি ক্ৰচিঙত নোলায় কি কৰিব, ক্ৰচিঙত নোলায় তেনেহ'লে অপজিট চাব, অপজিটত নোলালে ভেলুটো যোগ কৰি কিনে বহাই দিব, তেনেকুৱা মই শিকাই থৈ দিছোঁ। খালি এটা টান আহিছে নাম্বাৰ ছিৰিজটো, ৰিজনিঙত নাম্বাৰ ছিৰিজটো আপোনালোকক মই কৰি নেদেখাওঁ বাৰু এতিয়া, কিন্তু নাম্বাৰ ছিৰিজটো ইজি আছিলে, চাবচোন আপোনালোকে ৰিলেশ্যন চাই যাব, ৰিলেশ্যন চাই কিনে 3-3 প্ৰথমতে 3 গেপ আছিলে, 27ৰ পৰা 30 হ'ল, 30ৰ পৰা 37 হ'ল, 37ৰ পৰা 50 হৈছিলে, তাৰ তলত এটা লাইন বনালে আমাৰ এনচাৰ ওলাই গৈছিলে, বুজিছে? বাৰু মই সেইবোৰ ভিডিঅ' এতিয়া নবনাওঁ,
গোটেইবোৰ এক্সাম পাৰ হৈ লওক, তাৰপিছত মই ধুনীয়াকৈ ডিছকাছ কৰিম, বুজিছে? আপোনালোকৰ কিমান এটা ৰাইট হ'ল আপোনালোকে গম পাব পাৰিব। আৰু গ্ৰেড ফ'ৰত গাইছে এবাৰ টাফ কাটিব দেই, মোৰ মতে কুৱেশ্যন গ্ৰেড ফ'ৰত বহুত টাফ কুৱেশ্যন কাটিব, কিয়নো গ্ৰেড থ্ৰীত ইমান সহজ কাটি দিছে কিন্তু গ্ৰেড ফ'ৰত বহুত টাফ কাটিব। আপোনালোকে গ্ৰেড ফ'ৰত চাবচোন গ্ৰেড থ্ৰীতকৈ টাফ কুৱেশ্যন আহিব, কিয়নো গ্ৰেড থ্ৰীত ইমানেই সহজ কুৱেশ্যন আহিব বুলি কোনো ভবা নাছিলে। আৰু যাকে সুধিছোঁ মই তেওঁলোকে কৈছে যে বহুত সহজ কুৱেশ্যন আহিছে, কিন্তু টান কাৰ কাৰ লাগিলে কমেণ্ট কৰিবচোন, আপোনালোকে কমনেই পৰা নাই গৈছে। ৰিজনিংটো গোটেই কমন পৰিছে, মোৰ চেনেলটো গোটেই খুলি চাওকচোন আপোনালোকে, তেনেকুৱাই গোটেই ৰিজনিং আহিছে, চেম টু চেমটো কোনো পেলা কমন পেলাব নোৱাৰে। ধৰ আপোনালোকে অংকত জানে সকলোৱে, 1, 2, 3 মই যদি অংক কৰিব দিওঁ আপোনালোকে কেতিয়াও কমন, কিন্তু কনচেপ্টটোহে মেইন, বুজিছে? আপোনালোকে বুজি পাইছেনে নাই? গতিকে ৰিজনিঙত গোটেই কমন পৰিছে, বুজিছে? ৰিজনিঙত গোটেই মিচিং নাম্বাৰ অহা নাই, ভেণ্ডাগাৰাম অহা নাই, আপোনালোকে চাওকচোন ৰিজনিঙত অহাই নাই বেছি, খালি নাম্বাৰ ছিৰিজ আলফাবেট এনেকুৱা ধৰণৰ আহিছে। আৰু এটা কি কয়, এটা সংখ্যা দি দিছিলে 4টা, সৰুৰ পৰা ডাঙৰলৈকে সজাই কিনি যে সৰু সংখ্যাটো ওলাব দিছিলে, সেইটো আপোনালোকে চাওকচোন এইবোৰ আৰু সৰুতে শিকা। তেনেহ'লে আজিলৈ সামৰিছোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, ইমানখিনি কথা ক'বলৈ আনিছিলোঁ, আজি মই কোনো পঢ়াব অহা নাছিলোঁ, বুজিছে? তাৰে কুৱেশ্যনৰ বিষয়ে কথা পাতিব আহিছিলোঁ, ইমানে সহজ কুৱেশ্যন কাটি দিছে নহয় নকওঁ আৰু, বুজিছে? তথাপিও আপোনালোকে কমন পৰা নাই বুলি কৈছে। এইবোৰ কুৱেশ্যন আপোনালোক শিকাব লাগে নেকি? খেৰসতীৰ শংকৰদেৱৰ আইতা নুমলীগড় ক'ত আছে, এইবোৰ আপোনালোক শিকাব লাগে। অসমৰ লগত কোন দুখন দেশৰ সীমা আছে, এইবোৰ শিকাব লাগে নেকি? আৰু আপোনালোকক ভৈৰৱকুণ্ডৰ ওচৰত কোনখন ৰাজ্য আছে, অৰুণাচল প্ৰদেশ, এইবোৰ ভৈৰৱকুণ্ডৰ পিছপানে পাহাৰখন পাৰ হ'লে পাই যায়, বুজিছে? তেনেহ'লে আজিলৈ ইমানখিনি। তেনেহ'লে আপোনালোকে যদি কি কয় ৰিজনিং শিকিব মন আছে যদি গ্ৰেড ফ'ৰৰ কাৰণে ৰিজনিং মেথছ, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, মই ৰিজনিং আৰু মেথছ শিকাই থাকোঁ। তেনেহ'লে আজিলৈ সামৰিছোঁ।